অসমৰ বাবে দুটা অতিকে গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, 40 লাখ দৰিদ্ৰ অসমীয়া ব্যক্তিসকলৰ বাবে বা 40 লাখ দৰিদ্ৰ পৰিয়ালৰ বাবে। আৰু দ্বিতীয়টো খবৰ, সেইসকল যুৱক যুৱতীৰ বাবে যিসকলে গাড়ী চলায় বা যিসকলে গাড়ী কিনিব বিচাৰিছে। প্ৰথমটো হৈছে ৰেচন কাৰ্ডৰ কেন্দ্ৰ কৰি আৰু দ্বিতীয়টো হৈছে ড্ৰাইভিং লাইচেন্স আৰু আৰ চি কেন্দ্ৰ কৰি। প্ৰথমেই কৈছোঁ, এতিয়াৰে পৰা আপুনি আৰ চি আৰু ড্ৰাইভিং লাইচেন্স লগত লৈ নুফুৰাকৈও গাড়ী চলাব পাৰিব। আপুনি হাৰ্ড কপি নোহোৱাকৈও, অৰ্থাৎ ড্ৰাইভিং লাইচেন্স বা আৰ চিৰ হাৰ্ড কপি লগত নৰখাকৈও, পকেটত বা বেগত নৰখাকৈও আপুনি গাড়ী চলাব পাৰিব। গুৱাহাটী মহানগৰীতো পাৰিব, আপুনি আপোনাৰ অঞ্চলতো পাৰিব, যিকোনো ঠাইতে, অসমৰ যিকোনো প্ৰান্ততে আপুনি গাড়ীখন চলাব পাৰিব। কিন্তু লগত থাকিব লাগিব আপোনাৰ এটা স্মাৰ্টফোন। কেনেকুৱাকৈ স্মাৰ্টফোনটোৱে আপোনাক সহায় কৰিব আমি আপোনাকক জনাম। লগতে যিসকলৰ ৰেচন কাৰ্ড নাই তেওঁলোকে এতিয়া ৰেচন কাৰ্ড লাভ কৰিব। 40 লাখ দৰিদ্ৰ পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড। কিন্তু ৰেচন কাৰ্ড লাভ কৰিবৰ বাবে কি হ'ব লাগিব যোগ্যতা জনাম আপোনালোকক সবিস্তাৰে। বছৰি 4 লাখ টকা পৰ্যন্ত আয় থকা লোকে লাভ কৰিব ৰেচন কাৰ্ড। এতিয়াৰে পৰা যাৰ 40 লাখ টকা পৰ্যন্ত আয় তেওঁলোকে লাভ কৰিব ৰেচন কাৰ্ড। নতুনকৈ 4 লাখ টকা আয় তেওঁলোকে লাভ কৰিব ৰেচন কাৰ্ড, অৰ্থাৎ 40 লাখ পৰিয়ালে লাভ কৰিব ৰেচন কাৰ্ড। পূৰ্বে 2.5 লাখ টকা আয় থকা পৰিয়ালে লাভ কৰিছিল ৰেচন কাৰ্ড, এতিয়াৰে পৰা বছৰি 4 লাখ টকালৈ আয়ৰ লোকে লাভ কৰিব ৰেচন কাৰ্ড। ড্ৰাইভিং লাইচেন্স আৰ চিৰ ক্ষেত্ৰতো নতুন নিয়ম, ডিজিটেল যোগে লাভ কৰিব পাৰিব ড্ৰাইভিং লাইচেন্স আৰ চি। অনলাইনতো লাভ কৰিব পাৰিব ড্ৰাইভিং লাইচেন্স আৰু আৰ চি। অনলাইনৰ জৰিয়তে আপুনি ডাউনলোড কৰি ল'ব পাৰিব ড্ৰাইভিং লাইচেন্স আৰ চিৰ কপি, লগত লৈ ঘূৰি ফুৰাৰ কোনো প্ৰয়োজনীয়তা নাই, ডিজি লকাৰতে থাকিব ড্ৰাইভিং লাইচেন্স আৰ চি। গেট বিভাগৰ কৰ্মচাৰীৰ বদলিৰ নতুন নিয়মতো কেবিনেটৰ অনুমোদন, কিমান দিন এটা ডিপাৰ্টমেণ্টত থাকিব পাৰিব তাৰ ওপৰত অনা হৈছে নতুন পলিচি। আদিবাসী ৱেলফেয়াৰ ডেভেলপমেণ্ট কাউন্সিল গঠনতো অনুমোদন কেবিনেটৰ। ডুলু চাহ বাগানত কাম কৰি থকা 1,496 গৰাকী কেজুৱেল শ্ৰমিকৰ 1 লাখ টকা সাহাৰ্য, স্থানান্তৰ হোৱা 173টা পৰিয়ালক ঘৰ সাজিবলৈ 2,50,000 টকা অনুমোদন। বছৰি 4 লাখ টকা পৰ্যন্ত আয় থকা লোকে লাভ কৰিব ৰেচন কাৰ্ড। নতুনকৈ 40 লাখ লোকে লাভ কৰিব ৰেচন কাৰ্ড। জুলাই মাহৰ অন্তিম ভাগত এই ৰেচন কাৰ্ড লাভ কৰিব দৰিদ্ৰ পৰিয়ালে। পূৰ্বে 2.5 লাখ টকা আয় থকা পৰিয়ালে লাভ কৰিছিল ৰেচন কাৰ্ড, কিন্তু এতিয়াৰে পৰা বছৰি 4 লাখ টকালৈ আয় থকা লোকে লাভ কৰিব ৰেচন কাৰ্ড। আপোনালোকে প্ৰত্যেকে জানে যে আমাৰ যিটো NFSA কাৰ্ড, ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আঁচনিৰ অধীনত আমি যি বিভিন্নজনক চাউল দিওঁ, এই কাৰ্ডৰ যিটো ইনকাম ক্ৰাইটেৰিয়া আছিল সেইটো আছিল যে 2.5 লাখ টকাৰ তলত বছৰেকীয়া আয়ৰ কথা কোৱা হৈছিলে। আৰু সেই আজিৰ কেবিনেটে 2.5 লাখ টকাটো 4 লাখ টকালৈ বৃদ্ধি কৰে। এতিয়া NFSA কাৰ্ড পাবৰ কাৰণে যোগ্য 4 লাখ টকালৈ যাৰ আয়ৰ উৎস তেওঁলোকে এই কাৰ্ড পাব পাৰিব। গতিকে আগতে 2.5 লাখ টকাৰ ওপৰৰ মানুহে এই কাৰ্ড পোৱা নাছিলে, ৰেচন কাৰ্ড বুলি যদি আমি কওঁ ৰেচন কাৰ্ড পোৱা নাছিলে। এতিয়া 4 লাখ টকালৈকে যাৰ আয় তেওঁলোকেও এই ৰেচন কাৰ্ডৰ যোগ্যতা অৰ্জন কৰিব। আৰু অসম চৰকাৰে ইতিমধ্যে জানে যে কেবিনেটত আমি কৈছিলোঁ যে 40 লাখ নতুন বেনিফিচাৰীক আমি এই ধৰণৰ ৰেচন কাৰ্ড যোগান ধৰিম যি বিনামূলীয়া চাউল পোৱাৰ কাৰণে যোগ্যতা অৰ্জন কৰে। এই NFSA কাৰ্ড আমি 40 লাখ কাৰ্ড অহা জুলাই মাহৰ শেষৰ ফালে আমি এটা দিনতে একেলগে কাৰ্ড ডিষ্ট্ৰিবিউচন কৰি আমি সেইসকল সকলো হিতাধিকাৰীক আমি এই ধৰণৰ কাৰ্ড প্ৰদান কৰিম। এতিয়া আমাৰ এই ছিলেকশ্যন প্ৰচেছটো হৈ আছে, বিভিন্ন নতুন নতুন বেনিফিচিয়াৰী ইনক্লুড হৈ আছে, প্ৰত্যেক জিলাতে এই কামবিলাক চলি আছে। আৰু আমাৰ জুলাই মাহৰ শেষৰ ফালে একেদিনাই আমি 40 লাখ নতুন বেনিফিচিয়াৰীক একেলগে এই কাৰ্ডসমূহ দিম। আৰু এইবাৰ কাৰ্ড পাবৰ কাৰণে 2.5 লাখ টকাৰ আয়ৰ পৰা 4 লাখ টকালৈ বৃদ্ধি কৰা হৈছে। গতিকে 4 লাখ টকা আয়ৰ ভিতৰত থকা যিসকল হিতাধিকাৰী আছে বা যিসকল লোক আছে প্ৰত্যেকে এই কাৰ্ড পোৱাৰ যোগ্যতা অৰ্জন কৰিব। গতিকে আমি জুলাই মাহৰ শেষৰ ফালে এই কাৰ্ডসমূহ একেদিনাই আমি বিতৰণ কৰাৰ সিদ্ধান্ত লোৱা হৈছে। এতিয়াৰ পৰা ড্ৰাইভিং লাইচেন্স আৰু আমাৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট আৰ চি আৰু ড্ৰাইভিং লাইচেন্স এই সকলো ডিজিটেলি পাব। ডিজিটেলি মানে ডিজি লকাৰতে হওক বা যিকোনো তেওঁলোকে অনলাইনত পাব, ইয়াৰ আৰু হাৰ্ড কপিৰ প্ৰয়োজন নাই। কোনোবাই নিজে প্ৰয়োজন হয় হাৰ্ড কপি ওলাই ল'ব, এতিয়া অনলাইনত
তেওলোকে সকলো আৰু এটা পোষ্টেল দিলে পাব নালা অসুবিধা হল কার্ডখন হেরালে এই ধরনের কথা নাই তেওলোকে অনলাইনতে নিজৰ ড্রাইভিং লাইসেন্সখন থাকিব যি কোনো ড্রাইভিং লাইসেন্স দেখাব লাগিলে ডিজি লকারত থাকিব তারপর ড্রাইভিং লাইসেন্স দেখাব রেজিস্ট্রেশন সার্টিফিকেট দেখাব সেইবিলাকে তার কারণে হার্ড কপির প্রয়োজন নহয় গটিকে এতিয়া আজিৰে পৰা ড্রাইভিং লাইসেন্স আৰু রেজিস্ট্রেশন সার্টিফিকেট ইলেকট্রনিকলি সেলফ প্রিন্টেড পিডিএফ ফর্মেটত দিয়া হব আৰু সেইখিনি ডিজিটেলি পাব যত ডিজি লকার বা এনেকুৱা ধৰণৰ নিজৰ ব্যৱস্থাৰ মাজত তেওঁলোকে ৰাখিব পাৰিব গটিকে আজিৰে পৰা এটা নতুন সিটিজেন সেন্ট্রিক সার্ভিস এটা আৰম্ভ হল যেটো অসমৰ মানুহে যেনেকে আগতে বিভিন্ন মার্কশিট ইত্যাদি ডিজিটেলি বা ডিজি লকারত ৰাখিছিল হেনেকে সেই একেই পদ্ধতিৰে নিজৰ ড্রাইভিং লাইসেন্স নিজৰ রেজিস্ট্রেশন সার্টিফিকেট ইত্যাদি তেনেকে ৰাখিব পাৰিব।